গুড মর্নিং আর সকলকে একটা নতুন ভিডিওলৈ স্বাগত জানাইছো। বন্ধুসকল, আহি পেছে রঙালী বিহু, আর এই রঙালী বিহু বলে একদম সরু চাকিব একটা বস্তু লৈছো। কি বস্তু লৈছো আর কিয় লৈছো দেখাই আছো। তো বলক আজির এই ভিডিওটো আরম্ভ করো। বন্ধুসকল, রঙালী বিহু বলে মই এই বস্তু আনিছো, আর এই কি বস্তু এইটা মই দেখাই আছো। এখন কিতাব আছে, এতে কুস্তি এখন দিছে, আর এইখানে আছে খুলিবর কারণে অল্প অসুবিধা হয়েছিল, কিন্তু ভিডিওটো কাট করে দিছিল। তো এইখানে হয়েছে সেইখান যখন বস্তু মই বিহুর কারণে লৈছো। এটা কথাটো হৈছে এইখনৰ কামটো কি, কিয় লৈছো মই এইখন বিহুত। এইখন হৈছে মিউজিকৰ এটা ইনষ্ট্ৰুমেণ্ট, আৰু এইখনক কোৱা হয় চেম্পলিং পেড বুলি। তো এইখন কি চেম্পলিং পেড মই দেখুৱাই আছো আপোনালোকক, ধুনীয়াকৈ ভিডিঅ'টো চাই থাকক। আৰু এইখন হৈছে এলেচিছৰ চেম্পল পেড প্ৰো। এইখন বুলিয়ে নহয়, মোৰ লগত আৰু এখনো আছে। এইখন এইখন হৈছে 20X ৰোলেণ্ডৰ, আৰু এইখন হৈছে এলেচিছৰ চেম্পলিং পেড, যিখন মই নতুনকৈ লৈছোঁ এইবাৰ। মানে আপোনালোকে বহুতো এইটো গম নাপায়, মই মিউজিক কৰোঁ, লগতে মই ষ্টেজ প্ৰগ্ৰেমত বজাওঁ মিউজিক। মই এইবাৰ চেম্পলিং পেড এখন লৈছোঁ মই, কাৰণ মানে দুখন পেড হ'লে অলপ বজোৱাৰ কাৰণে সুবিধা হয়। তো এইবাৰ এইখন নতুনকৈ লৈছোঁ। তো কেনেকৈ বজাব পাৰোঁ এইখন, কি আছে ইয়াতে দেখুৱাই আছোঁ মই, কি কাম মই দেখুৱাই আছোঁ। এইখন প্ৰথমতে অন কৰি লওঁ, দেখিছে এলেচিছ লিখা গৈছে। এইখন অন হওঁতে অলপমান টাইম লাগে, মানে লোডিঙতে। এইখনত আপুনি এনেকুৱাকৈ মিউজিক বজাব পাৰিব, মানে এনেকুৱাকৈ ইয়াতে ড্ৰামছ বজাব পাৰে, আৰু লগতে বহুত কিবাকিবি কৰিব পাৰিব, মানে কি কি কৰিব পাৰি মই দেখুৱাই আছোঁ। এইখন ধুনীয়াকৈ মানে মিউজিক ইনষ্ট্ৰুমেণ্ট বজাব পাৰে, আৰু এইখনৰ এটা মানে খাচিয়াত আছে, কি আছে মই দেখুৱাই আছোঁ। এইখনত আপোনাৰ কিবাকিবি এক্সট্ৰা মিউজিক ভৰাব পাৰে, মেমৰি কাৰ্ড আছে ইয়াতে। তো এইবিলাক ভৰালে মানে টোনবিলাক ভাল হয়। ইয়াত দেখিছে থলৰ মাত মই ভৰাই ৰৈছোঁ, তো সেইটো কাৰণে ধুনীয়া টোন এটা ওলাইছে। বৰ্তমান মোৰ এই ভিডিঅ'টো যোনে যোনে চাই আছে, আপোনালোকৰ মাজত কোনোবাই যদি মিউজিক বজাব জানে বা মিউজিক শিকিম বুলি ভাবি আছে, মোক এটা কমেণ্ট কৰি জনাব। আৰু এইখনত মানে কি হয়, এবাৰ ক্লিক কৰি দিলে আপুনি অৰিজিনেল টোনখিনি পূৰা বাজি থাকে ষ্টেজত। তো ভাল লাগে, বেছি ভাল লাগে। তো কেনেকৈ কৰিব লাগে মই দেখুৱাই আছোঁ। তো এইটো জিলেলের পেট আছিল, তো এনেকুৱাকৈ মানে বজাব পাৰে। মানে অক্টা পেটখনত বস্তুবিলাক নিজে মেনুৱেল বজাব লাগে, আৰু এইখনত মানে ক্লিক এটা কৰি দিলে চলি থাকে নিজে নিজে, লুপটো মানে ৰানিং হৈ থাকে। আৰু ষ্টেজত যেতিয়া মানে মিউজিকখিনি ভৰি থাকিব অলপমান বেছি ভাল লাগে আৰু, সেইটোৱে আৰু। আৰু মই মিউজিক বুলিয়েই নহয়, প্ৰফেশ্যনেল ভিডিঅ' কৰোঁ, ভিডিঅ'গ্ৰাফী কৰোঁ, আৰু লগতে ভিডিঅ' এডিটিং কৰোঁ, ভিডিঅ'ত মিউজিক বিহুত এইখন বজাম, লগতে এইখনো বজাম। আৰু এইবাৰ বিহু প্ৰগ্ৰেমত মই ব্লগিং কৰিবলৈ দেখুৱাবলৈ চেষ্টা কৰিম। প্ৰত্যেকখন প্ৰগ্ৰেমে পাৰিলে মই ব্লগিঙৰ সহায়ত আপোনালোকক দেখাব চেষ্টা কৰিম। আৰু মোৰ দাড়ি কেইটা কাটাই অলপমান কেম্বাৰ খাইছোঁ মোক, সেইটো প্ৰব্লেম চলিছে। বিহু গ'লে আহিব, টেনশ্যন নাই, আহিব ৰ।